তো বন্ধুসকল, মোৰ লগত এই হীৰক আছে। তো হীৰক আৰু মই এতিয়া গৈ আছোঁ তাৰমানে ফুলেবাইহঁতৰ ঘৰত। আমাৰ কমেডি মানে চিৰিয়েল টাইপ অলপ ওলাব, মানে খণ্ড খণ্ড কিবা এটা দিম তাৰমানে। তো সেই মানে চিনেমা আছিলে, চিনেমাটোৰ নাম চোৰাং চোৰা, চোৰাং চোৰা। তো আমি সেই চোৰাং চোৰাৰ মানে শ্বুটিং কৰিম। তো ইয়ো থাকিব কেৰেক্টাৰত, ময়ো থাকিম, ফুলেবাই থাকিব আৰু আমাৰ লোকেল মুৰ্গী থাকিব। তো আপোনালোকক দেখুৱাই থাকিম, মানে ব্লগ জৰিয়তে অকণমান অকণমান দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। কেনেকুৱা লাগিব? মজা লাগিব না? মোৰ গম পোৱা নাই ৰ'দিন আগতে। আৰু দাদাই মানে তেল ভৰাব গৈছে ডিপুত, দাদাই আহিলে মানে যাম আৰু, আপোনালোকে চাই থাকিব। আহি পালোঁ ফুলেবাইহঁতৰ ঘৰ। তো এইটো হৈছে ফুলেবাইহঁতৰ ঘৰ। তো ইয়াতে আমাৰ মানে শ্বুটিঙৰ কিবা কিবি কৰা হ'ব। তো আমি শ্বুটিং কেনেকৈ কৰোঁ তো আপোনালোকে দেখুৱাম, তো আপোনালোকে চাই থাকিব। তো বন্ধুসকল, ফাইনেলি আহি পালোঁ শ্বুটিং স্পট, তাৰমানে শ্বুটিং কৰিম। তো তাৰ কাৰণে ৰুম ৰেডি কৰা হৈ আছে। তো যিহেতু আমাৰ অফিচ ৰুম এইটো, অই কি এইটো অফিচ ৰুম না? অফিচ ৰুম এইটো, অফিচ ৰুম একদম। বন্ধুসকল, এনেকৈ আমাৰ শ্বুটিং আৰম্ভ হৈ গ'ল। আমি মানে শ্বুটিংৰ মাজতে মানুহৰ পইচা হ'ল হৈ কিবা বেলেগ বস্তু হ'লে, কিন্তু বিয়া চিঠি এখন কিবা চলাই নিদিওঁ, কিনো কৰিব সি ফুৰিব মানে বেলেগ কেছ ঠাণ্ডা ঠাণ্ডা দিনত গাত ল'ব পাৰিব যিহেতু মেমৰি ফুল হ'ল। তো আমি মানে শ্বুটিঙৰ মাজতো এনেকে এণ্টাৰটেইনমেণ্ট কৰি আছোঁ। তো আমাৰ স্ক্ৰিপ্ট হীৰক আছে, আৰু আমাৰ ফুলাবাই আছে, আমাৰ মেইন মানুহ হ'ল এইজন, কিন্তু কেমেৰাৰ পিছফালে থাকে, কিন্তু তেওঁ নহ'লে পইচা পাতি কিনিব লাগিব, পিছে পইচা পাতি কিনিব লাগিব। তো বন্ধুসকল, আমাৰ এইটো ৰুমত মানে শ্বুটিং হ'ল, মানে এইটো ৰুমত কমপ্লিট হ'ল। তো এইটো ৰুমৰ পৰা এতিয়া ওলাই গৈ আছোঁ, আৰু আমাৰ নেক্সট ক'ত আছে মানে জাগা ছিলেকশ্যন কৰা হ'ব, তো তাতে দেখুৱাম। ওলাবাই, আমাৰ আজি ফাৰ্ষ্ট ডে শ্বুটিঙত, কেনেকুৱা লাগছে? হীৰক অসমীয়া বঢ়িয়া মানে ডাবিং ভিডিঅ' বনায়, আৰু ইটো আছে ডিপ এছামিজ ফ্লগ,
লগতে মানে একদম মানে এখন শর্ট ফিল্ম আর ওটা মানে আপনাদের চাই ভাল পাব আর আমি এই মানে আইতাহাতর ঘরতে মানে করলো শুটিং তো আইতা কেন কোয়া খবর খবর ভাল বাবা মানে হেৰি ঘৰটো দেখুৱাই দি আছো তো আমাৰ শ্বুটিং কৰা ইয়াতে কমপ্লিট হল তো ইয়াৰ পৰা যাম বঢ়িয়া পাইছে।